নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলো ভালে আছে? আপোনালোকৰ মৰমৰ আশীৰ্বাদত মই ভালে আছো। আজি মই উপস্থিত আছো বাইহাটা চাৰিআলি বনিয়া চুবুৰীত বিনু বাইদেউৰ ঘৰত। বিনু বাইদেউ দুটামান কবিতা লিখিছে বানত আক্ৰান্ত হোৱা মোৰ মৰমৰ দাদা বাইদেউ ভণ্টি ভাইটি সকলৰ কাৰণে, লগতে আমাৰ দ্বিতীয়বাৰৰ বিধায়ক অখিল গগৈ ছাৰলৈ কবিতা লিখিছে। যদি কিবা কাৰণত ভুল ভ্ৰান্তি হৈ যায় আপোনালোকে ক্ষমা কৰিব। নমস্কাৰ। নমস্কাৰ। মই মানে বাইহাটা চাৰিআলি আগডলা বনিয়া চুবুৰী, মোৰ নাম শ্ৰী বিনু দেৱী। মই গোটেই দুখীয়া মানুহৰ তিৰোতা মানুহ। মই মানে শিৱসাগৰ দেওৰাৰ নাজিৰাত যাব নোৱাৰো কাৰণে তেওঁলোকক মই ইয়াতে নমস্কাৰ জনাই এটা দুখৰ কবিতা লিখিছোঁ। মোৰ হয়তো বহুতো ভুল ভ্ৰান্তি হ'ব পাৰে, আপোনালোকে নিজ নিজ মনেৰে শুধৰাই ল'লে মই ভাল পাম। লগতে অখিল গগৈয়ে যে বানপানীত সাঁতুৰি নাদুৰি বহুত মানুহকো দুখীয়া দৰিদ্ৰকো সহায় কৰিছে, তেওঁ মোক ধন্যবাদ জনাই তেওঁলৈ এটা কবিতা লিখিছোঁ। অখিললৈ ধন্যবাদ। ধন্য ধন্য অখিল গগৈ ধন্য, তুমি কৰি আছা বানপানী উঠা মানুহৰ পূৰ্ণ। তোমাৰ কাম মহান, তুমি কৰিবা সকলোকে সন্মান। ৰাইজৰ হকে সদায় আগবাঢ়ি যোৱা, ভয় নকৰিবা, ভয় কেতিয়াও নকৰিবা, সদায় সত্য কথা কবা। মানুহৰ পৰা মৰম পাবা, দুখীয়া দৰিদ্ৰ মানুহক সহায় কৰা, শত্ৰুপক্ষক নিদিবা ঠাই, সদায় বানপানী উঠা মানুহক কৰা সহায়, সদায় বানপানী উঠা মানুহক কৰা সহায়। নমস্কাৰ। এইটো মই মানে অখিললৈ লিখিলো। এতিয়া মই মানে বানপানী উঠা শিৱসাগৰ নাজিৰা দেৰগাঁও তাৰলৈকে এটা কবিতা লিখিছো। মোৰ কবিতাটোৰ নাম হৈছে বানপানী আহিল হাহাকাৰ লাগিল। চৰাইদেউ শিৱসাগৰ নাজিৰা দেৰগাঁও কতে আছিলা, কি হব ৰাইজৰ বিলাই। বানপানী আহি পাই ঘৰ দুৱাৰ একো নাই, সকলোবোৰ ভাঙি ছিঙি যায়। নাও তোলো বোলো বঠাই তোলো বোলো আৰু তোলো বোলো হুঁচই। পৰ্বতৰে পৰা ঢৌ তুলি তুলি গৰ্জি উঠিছে নৈ। নৈৰে বুকুতে চকা নৈয়া ঘূৰিছে, শিৱসাগৰ নাজিৰা ধ্বংস হৈছে। বিজুলী ছাতিৰে ঢেৰেকনি মাৰিছে, বিজুলীৰ ঢেৰেকনিৰ শক্তিত মানুহবোৰ মৰিছে। শিৱসাগৰ নাজিৰাৰ বুকুৰ মাজত উঠে চকুলোৰ ঢল, বতাহ বৰষুণে আনে হিয়া ভঙা সুৰ, কৰুণ বিননিৰ ৰোল। স্বামী নাই, ল'ৰা ছোৱালী নাই, ঘৰ নাই, দুৱাৰ নাই, কি কৰো উপায়। নাৱে বোলে তুলুং ভুতুং, বৈঠাই বোলে তুলুং ভুতুং, মানুহবোৰে ধৰ ধৰ গল গল, মাৰ মাৰ লাগিল হাহাকাৰ। গৰু চৰাই হেমেলিয়াই, ছাগলীয়ে হেমেলিয়াই, কুকুৰবোৰে ভোক ভোক, মেকুৰীয়ে মিউ মিউ কৰি কৰি মৃত্যু হৈ গল। কত পুৰুষ মৃত্যু হল, কত মহিলাৰ মৃত্যু হল, চিন চাপ নাই, কি কৰো উপায়। হাই হাই বাৰিষাৰ ঢলে আমাক কৰিলে নিৰুপায়। হাই হাই বাৰিষাৰ ঢলে আমাক কৰিলে নিৰুপায়। তো মোৰ দ্বিতীয় কবিতা শাওণৰ বাৰিষা আহিল। শাওণৰ বাৰিষা আহিল। বাহিৰত বৰষুণ পৰে ধাৰাসাৰ, শাওণৰ বাৰিষাই কৰিলে চৰাইদেউ শিৱসাগৰ নাজিৰা ছাৰখাৰ। হাল কৰো দা হাতুৰি লৈ, পথাৰলৈ মাটি ফালি ধান ৰুব, লক্ষীৰ পথাৰত যায়, গৰু ছাগলী হাঁহ পাৰ একো গাঁৱত নাই। শাওণৰ বানে নিলে উটুৱাই, শাওণৰ বানে শংখ বজাইছে, বৰষা ধুনিছে, উঠিছে বানপানী ৰোল। বাৰিষাৰ পানীয়ে আনিলে চকুলো, শিৱসাগৰ নাজিৰাত শ্মশানৰ ফুলিল সকলোবোৰ ফুল। বাৰিষাৰ ধনিছে, শংখ ধুনিছে, বৰষা বাজিছে, বাজিছে বানপানী ৰোল। বাৰিষাৰ বানপানীয়ে আনিলে চকুলো, শিৱসাগৰ নাজিৰাত শ্মশানৰ ফুল। মোৰ তৃতীয় কবিতা বানপানী। মানে জুবিনে আগতেই কৈ গৈছিল, মই নহলে অসমখন ধ্বংস হব। প্ৰকৃততে জুবিনৰ কথাবোৰ সকলো ফলিল। তেওঁ সত্য সঁচা, তেওঁ এজন
ভগৱানৰ লেখীয়া। যেনেকৈ শংকৰদেৱে কৈ গৈছে, শংকৰদেৱে নাম কীৰ্তন ঘোষা ৰচনা কৰিছে, আমাৰ জুবিনেও বানপানী গাঁৱৰ বিষয়ে ৰচনা কৰিছে। এতিয়া মই অনুভৱ কৰিছো আমাৰ জুবিন প্ৰকৃততে ভগৱান আছে। তেওঁক লৈ মই একপি কবিতা লিখিছো। জুবিন বোপাই তুমি কৈ গলা, শিৱসাগৰ নাজিৰা নগাঁও গোলাঘাটৰ মানুহৰ হাহাকাৰ লাগিছে। তোলৈ কলৈ আছা ওলাই দেখা দিয়া, শিৱসাগৰ নাজিৰা দেওগাঁ মানুহক ৰক্ষা কৰা। জুবিন বোপাই তুমি কৈ গৈছিলা, তুমি নহলে অসমখন ধ্বংস হব নিশ্চয় জানিবা। এতিয়া ধ্বংস হল আমি জানিলো, আচলতে তুমি ভগৱান আছিলা। তোমাৰ কাম লাগিল মোৰ গল, প্ৰকৃততে ধ্বংস হৈ গল। তোমাৰ মৰমৰ চৰাইবোৰ নোহোৱা হল, গৰু ছাগলী হাঁহ পাৰ নোহোৱা হল। কি কৰো কি নকৰো ভাবি নাপাওঁ পাই, দিনে দিনে বাঢ়ি আহিল টকা পইচাৰ ধাৰ। পিয়াহ নাপাওঁ পানী, খাব নাপাওঁ ভাত পানী, পিয়াহ নাপাওঁ পানী, গাত নাই কাপোৰ কানি, পঢ়িবলৈ নাই আমাৰ কিতাপ বহি। পথাৰত নাই লক্ষীৰ পথাৰ, ঘৰত নাই লক্ষীৰ ভঁৰাল, গাঁৱত নাই গছ গছনি, ঘৰত নাই কুকুৰ মেকুৰী। পথাৰত পলস পৰিল, শিৱসাগৰ নাজিৰা ধ্বংসত পৰিল। পথাৰত নাই লক্ষী পথাৰ, বস্তিত নাই লক্ষীৰ বস্তি। জুবিন বোপাই তুমি কৈ গৈছিলা, মই নহলে অসমখন ধ্বংস হব নিশ্চয় জানিবা। জুবিন বোপাই তুমি কি কৈ গৈছিলা, শিৱসাগৰ নাজিৰা নগাঁও বানপানী ডুবিলা। মানুহৰ লাগিল হাহাকাৰ, তুমি ওলাই দেখা দিয়া। জুবিন বোপাই তুমি কৈ গৈছিলা, তুমি নহলে অসমখন ধ্বংস হব নিশ্চয় জানিবা। এতিয়া ধ্বংস হল জুবিন দা, তুমি কতে আছা ওলাই দেখা দিয়া। আচলতে তুমি ভগৱান আছিলা, তোমাৰ কথা লাগি গল, প্ৰকৃতি ধ্বংস হৈ গল। তোমাৰ মৰমৰ চৰাইবোৰ, গৰু ছাগলী হাঁহ পাৰ নোহোৱা হল। কি কৰো কি নকৰো ভাবি নাপাওঁ পাই, দিনে দিনে বাঢ়ি আহিল টকা পইচাৰ ধাৰ। পিয়াহ নাপাওঁ পানী, খাব নাপাওঁ ভাত পানী, গাত নাই আমাৰ কাপোৰ কানি, পঢ়িবলৈ নাই কিতাপ বহি। পথাৰত নাই লক্ষীৰ পথাৰ,
ঘৰত নাই লক্ষীৰ ভঁৰাল, গাঁৱত নাই গছ গছনি, ঘৰত নাই কুকুৰ মেকুৰী, পথাৰত পলস পৰিল, অসমখন ধ্বংসত পৰিল। পথাৰত নাই লক্ষীৰ ভঁৰাল, বস্তিত নাই লক্ষীৰ বস্তি, বহুত মানুহ মৰি গ'ল, বহুত জীৱ জন্তু মৰি গ'ল। কি কৰো কি নকৰো ভাবি নাপাওঁ পাই, দিনে দিনে বাঢ়ি আহে টকা পইচাৰ ঠাই। হে পৰম পূজনীয় ভগৱান, শিৱসাগৰ, চৰাইদেউ, নাজিৰা, যোৰহাট, তেওঁলোকৰ সকলো মানুহ যাতে ভালে কুশলে থাকে। মই তাত যাব নোৱাৰো, মোৰ গাড়ীত গ'লে বমি হয় আৰু বহুত দূৰ, মই গোটেই দুখীয়া মহিলা, বহুত সমস্যা আছে, গতিকে ইমান ভাঙি নকওঁ। তেওঁলোকৰ মংগল কামনা কৰি, যিহেতুকে এইটো শাওণৰ মাহ, মই তেওঁলোকৰ ওচৰত ভগৱানৰ নামত প্ৰাৰ্থনা জনাই মই দুটামান দিহানামকে গাবলৈ ওলাইছো। তেওঁলোকে যাতে সুখে শান্তিৰে থাকক, সকলো মানুহৰ দুখ সুখ ব্যাধি অপায় মংগল দূৰ হওক, সকলো ল'ৰা ছোৱালীয়ে আকৌ ভালে কুশলে আহক, আকৌ ভালে কুশলে বেপাৰ বাণিজ্য গঠন হওক, তাৰে কামনাৰে কৰি মই শিৱ গোসাঁইৰ ওচৰতে থাকি প্ৰাৰ্থনা কৰিবলৈ ওলাইছো। এই ৰাম ৰাম মন্দিৰৰ ভিতৰে শিৱ বহি আছে, আসনৰ ওপৰে উঠি আয়তী সকলে প্ৰাৰ্থনা কৰিছে, নমো শিৱায় বোলে। আজি শুভৰ দিনে মহাদেৱ আহিছে, বগাবলধতে উঠি, কৈলাশৰে পৰা নামি আহিছে, আয়তীৰ প্ৰাৰ্থনা শুনি। ৰাম ৰাম প্ৰণাম শিৱ, জগতৰ জীৱ, তুমি গতিৰ গতি, তোমাৰ চৰণ পখিলো শৰণে, ৰক্ষা কৰা ভগতি। ভাও পাতিলো, গোৱা বন্তি দিলো, নৈবদ্যৰ আয়োজন কৰি, আগে খালো পাছে নাম লোৱা, অৰ্চনা বন্দনা কৰি। হাৰে হাৰি গোপী বহি নাম ললে, কৃপা কৰা পতি, গোপিনী সকলে প্ৰাৰ্থনা কৰিছে, তুষ্ট হোৱা জগতৰ পতি। নাজানো ভকতি নাজানো মিনতি, নাজানো তোমাৰ অৰ্চনা বন্দনা কৰে, বিড়ম্বনা কৰে নকয় ধাৰে। মন্দিৰৰ ভিতৰে শিৱ বহি আছে, আসনৰ ওপৰে উঠি, আয়তী সকলে প্ৰাৰ্থনা কৰিছে, নমো শিৱায় বোলে।
আয়তি সকলে প্ৰাৰ্থনা কৰিছে নমো শিৱায় বুলি। শিৱ কল্পতৰু জগতৰ গুৰু দেৱ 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 ডম্বৰু বজাই আবিৰ্ভাৱ বাহনে গৈলা শংকৰ গোসাঁই। দুই পাশে নন্দী ভিন্দে চামৰ তোলাই অনন্তৰে পাইয়া গলা হেমবন্ত নগৈ দেখিলে অন্তপুৰীখন অতি মনোহৰ। বহি আছে হেমবন্ত ৰত্ন সিংহাসনে চৌপাশে বহি আছে পাত মন্ত্ৰীগণে। শিৱ কল্পতৰু জগতৰ গুৰু দেৱ দেৱ ডম্বৰু বজাই দেৱ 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 ডম্বৰু বজাই। ও সদা শিৱ ও তোমাৰ হিৰজতা জগত কবৰ দিয়া আপুনি নাথা। ডম পুষ্প বেল পত ৰাতুল চন্দন তাহাত সদায় তুষ্ট প্ৰভুতুলোচন। এই ৰহান বিষম বাহন যাহাৰ বাসুকী ভূষণ বাম শক্তি শোভা কৰে অহ নম পঞ্চা নন। এক ভাইজ লৈ আছে অন্ধকালে বৰ এক ভাইজ লৈ আছে জন্তাৰ ভিতৰ। শংকৰ হৰে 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 ভস্ম বিভূষণ দিগম্বৰ। শুৱাৰ পৰ মালা গলে শিৱৰ গাৱে ভস্ম ধূলি এইবাৰ কৰুণা কৰা নিজ ভিত বোলে। নিবিচাৰে সুখ ভোগ নালাগে মুকুতি তোমাৰ চৰণে মাত্ৰ থাকক ভকতি। ভাং খাই দিলে ভাঙৰে পগলা হলে গোবিন্দ ৰাম। ভাং খাই পগলা হলা সেজতীয়া ভাং খাই পগলা হলা গোবিন্দ ৰাম। আকাশৰে পৰা গংগাক নামায়নে যত তেলে হকুৱাই থলে গোবিন্দ ৰাম। ও জানিলো জানিলো তোমাক জানিলো তেনে জগতৰ হৰিয়ে গোবিন্দ ৰাম। ভাং খালে মাহৈ ঠতৰা খালে মাই মুখ ভৰি ভৰি গাইছে গোবিন্দ ৰাম। আজে সাজনতে আনা পাৰ্বতী তুমি ধৰে ঋণ কৰি গোবিন্দ ৰাম। ওহ গোসাঁই ধানৰে হেমালিকে মধুৰে থৰে খালে জালে পৰে গোবিন্দ ৰাম। পৰ্বতৰ সমানে ক্ষীৰলৈ উঠিলে ধান হলকাকে নিমালে গোবিন্দ ৰাম। অখিছে গজিছে ফুলিছে পকিছে
দেখি মোহে লাগি যায় গোবিন্দ রাম নৰ লৈ ন কথা দেৱ লৈ দু কথা থামকে ভৰালে আয়ে গোবিন্দ ৰাম সাগৰ মঠতে লক্ষী বাজ ভৈলা দেৱতাৰ আছিল চায়ে গোবিন্দ ৰাম